Hi friend, welcome to my Assamese channel BBC Mixer. Aji moi uposthit asu Dihajan nor kakhot. Jikhon Dihajan Diha noi. Asolte noi nohoy Dihajan eta horu jan hoy. E jan tu ahise hulunga nodir pora jitu amar hulunga par muja logote hulung gosor logot joito kisuman kothayat lukai ase. হয়তো হুলুং গছৰ ফাকে ফাকে এই জান্তি আহিছে আমাৰ হুলুঙা নৈ কাকজান বাম কুকুৱা চোৱা আৰু লগতে চিপাহী খোলাৰ দুইখন গাঁৱক ভাগ কৰিছে এই জান্তুৱে বহুত মুকলি পৰিৱেশ বহুত সুন্দৰ এইটো দেখা পাইছে এইটো প্ৰায় 2005ত শিৱ মন্দিৰ স্থাপন কৰিছিলে আৰু লগতে ইয়াত এজোপা আহন গছ আছে আহন গছজোপা বহুত পৌৰাণিক হয় এয়া আমাৰ আজো ককাসকলৰ দিনতে ইয়াত এটা নামঘৰ আছিলে সেই নামঘৰৰ জেগাত নামঘৰৰ ঠাইত মানে আজি এই মন্দিৰ স্থাপন কৰিছে আৰু মোৰ লগত উপস্থিত আছে এয়া আমাৰ টম আৰু আমাৰ এয়া মৌচুমী মৌসুমী হাই করা হাই এয়া আমার পৌরাণিক আহন গছ হয় আপনাদের ওপর পর দেখাইছো বহুত পুরনি কলিয়া আহন গছ হয় এজোপা আমার রাজু ককা সকলের দিনতে ইয়াত এভাগ নামঘর আছিলে সেই নামঘর ভাগ মানে পানির কারণে উটি গৈ এফালে এই মাটি যে দেখিছে ওখ জেগাটো পোৱা এই ওখ জেগাটো পোৱাত এখন নৈ হৈ গৈছিলে বহুত দ হৈ গৈছিলে এই জেগাটো পোৱাত এই জেগাটো পৰা বহুত দ হৈ গৈছিলে আৰু সিফালে যিখন আমাৰ দিহা নৈ আছে এই দিহা নৈ লগত কানেকশ্যন হৈ পানি এই ডুবিটোৰ লগত কানেক্ট হৈ গৈছিলে এই ডুবিটোৰ লগত কানেক্ট হৈ গৈছিলে আৰু সেই নৈখন উলোটা হৈ সেইফালেদি ববলৈ ধৰিছিলে আৰু সেইটো কাৰণে আমাৰ ৰাইজসকলে সকলোৱে মিলি পুৰণিকলীয়া কিছুমান স্মৃতি ধৰি ৰাখিম বুলি এই জেগাটুকুৰাতে য'ত মানে আগতে কলমু আছিলে আৰু দ আছিলে সেই জেগাটুকুৰাত ধুনীয়াকৈ মাটি ফিলাপ কৰি পিনি তাতে এবাৰ শিৱ মন্দিৰ স্থাপন কৰিলে আৰু শিৱ মন্দিৰখন এতিয়াও মানুহে পূজা পাতল কৰে বা চাকি বন্তি জ্বলায় আৰু বিশেষকৈ এই গছজোপা তলত আমাৰ বেছিকৈ পূজা পাতল কৰে ইয়াতে চাকি বন্তি জ্বলাই পিনে আৰাধনা কৰে বহুত পৌৰাণিক গছ হয় আমি মাজে মাজে আহোঁ খুব সুন্দৰ বতাহ বুলি থাকে আৰু চাৰিওফালে কেৱল মুকলি পৰিৱেশ কোনো বেলেগ নাই বহুত সুন্দৰ পৰিৱেশ